দু খবৰৰ সৈতে ষ্টুডিঅত মই নবকুগে আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ বতৰক লৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্ক বাণী হাই এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে ধুমুহা বৰষুণ লগতে বজ্ৰপাতৰ আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু ৰাজ্যৰ কেইবাখনো জিলালৈ হাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু কোন কোন জিলাত এলাৰ্ট জাৰি কৰিছে আমি সবিস্তাৰে খবৰ তুলি অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এই মুহূৰ্তত অতিকে গুৰুত্বপূৰ্ণ যে পুনৰ ৰাজ্যত ধাৰাসাৰ বৰষুণ আৰু বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰা হৈছে বতৰে কেইবাখনো জিলাত চলাব সংহাৰী ৰূপ ধাৰণ কৰিব কেইবাখনো জিলাত আৰু তাৰ বাবে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট আৰু আগন্তুক কেইবা দিনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে গুৱাহাটীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত পাতলীয়া বৰষুণ ইতিমধ্যে আৰম্ভ হৈছে লগতে ৰাজ্যৰ পোন্ধৰখন জিলাত ধাৰাসাৰ বৰষুণ পোন্ধৰখনকৈ জিলাত ধাৰাসাৰ বৰষুণ এই এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই দুখন জিলাত অতি প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকট হৈছে গতিকে সাৱধানবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই পশ্চিম কাৰ্বি আংলং আৰু কাছাৰ জিলাত হ'ব অতি প্ৰবল বৰষুণ প্ৰবল বৃষ্টিপাত লগতে বজ্ৰপাতৰ আশংকা ব্যক্ত কৰা হৈছে লগতে ওদালগুৰি নগাঁও হোজাই গোলাঘাট জিলাতো বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট শোণিতপুৰ বিশ্বনাথ লখিমপুৰ ধেমাজি জিলাতো জাৰি কৰা হৈছে এলাৰ্ট যোৰহাট মাজুলী তিনিচুকীয়া ডিমা হাছাও জিলাতো এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যোৰহাট মাজুলী হাইলাকান্দি কৰিমগঞ্জ জিলাতো হ'ব বৰষুণ প্ৰবল বৃষ্টিপাতৰ আশংকা ব্যক্ত কৰা হৈছে যাৰ বাবে জিলাসমূহত 8 চেণ্টিমিটাৰৰ পৰা 11 চেণ্টিমিটাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে বুলি উল্লেখ কৰিছে বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই সন্দৰ্ভত জাৰি কৰিছে সতৰ্কবাণী এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ মেঘাচন্ন ৰাজ্যৰ আকাশ আৰু 17 জিলালৈ সাৱধানবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আৰু পুনৰ ৰাজ্যত ধাৰাসাৰ বৰষুণ আৰু বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰা হৈছে বতৰে কেইবাখনো জিলাত চলাব পাৰে সংহাৰ বা সংহাৰী ৰূপ ধাৰণ কৰিব পাৰে তাৰ বাবে আগতীয়াকৈ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী আৰু আপুনি যদি এই 17খন জিলাৰ ভিতৰত পৰে বা আপুনি এইকেইখন জিলাৰ বাসিন্দা তেনেহ'লে আপোনাৰ বাবে এই জৰুৰী খবৰটো আপুনি সজাগ হওক সতৰ্ক হওক আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু 17খনকৈ জিলাৰ বাবে হাই এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে বা সাৱধানবাণী জাৰি কৰিছে ইতিমধ্যে আৰু সেইকেইখন জিলা হৈছে অতি প্ৰবল বৃষ্টিপাত হ'ব পাৰে পশ্চিম কাৰ্বি আংলং আৰু কাছাৰ জিলাত লগতে ওদালগুৰি নগাঁও হোজাই গোলাঘাট শোণিতপুৰ বিশ্বনাথ লখিমপুৰ ধেমাজি যোৰহাট মাজুলী তিনিচুকীয়া ডিমা হাছাও হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাতো বৰষুণ অহাৰ সম্ভাৱনা আছে লগতে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি জিলাসমূহত এইসমূহ জিলাত 7 চেণ্টিমিটাৰৰ পৰা 11 চেণ্টিমিটাৰ পৰ্যন্ত বৰষুণ অহাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যে গুৱাহাটীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত পাতলীয়া বা মজলীয়া বৰষুণ আৰম্ভ হৈছে আৰু আগন্তুক কেইবা দিনলৈ এই বতৰে কালৰূপ ধাৰণ কৰিব পাৰে ধুমুহা বৰষুণ লগতে এই বজ্ৰপাতে বিশ্বৰ ক্ষতি সাধন কৰিব পাৰে তাৰ বাবে সকলোকে সাৱধান বা সজাগ হৈ থাকিবৰ বাবে আহ্বান জনাইছে এতিয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ পোৱাৰ ভাগতে আমি দিবলৈ চেষ্টা কৰিছোঁ আপোনাৰ বাবে এই জৰুৰী খবৰটো যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই হাই এলাৰ্ট জাৰি কৰিছে সাৱধানবাণী জাৰি কৰিছে গতিকে সাৱধান হৈ থাকক সতৰ্ক হৈ থাকক আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি 17 জিলালৈ সাৱধানবাণী অৰ্থাৎ বতৰে ল'ব পাৰে কালৰূপ মেঘাচন্ন ৰাজ্যৰ আকাশ আৰু ইতিমধ্যে গুৱাহাটীকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্ত পাতলীয়া বা মজলীয়া বৰষুণ আৰম্ভ হৈছে আৰু সমান্তৰালকৈ আগন্তুক কেইবা দিনলৈ ৰাজ্যত কেইবাখনো জিলাত প্ৰায় 17খনকৈ জিলাত ধাৰাসাৰ মুষলধাৰ বৰষুণ হ'ব পাৰে বুলি প্ৰবল বৃষ্টিপাত হ'ব বিশেষকৈ পশ্চিম কাৰ্বি আংলং আৰু কাছাৰ জিলাত আৰু তাৰ বাবে এলাৰ্ট জাৰি কৰিছে এতিয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰবালৈ কৰিছোঁ পুনৰ ৰাজ্যত ধাৰাসাৰ বৰষুণ আৰু বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰা হৈছে পশ্চিম কাৰ্বি আংলং আৰু কাছাৰ জিলাত হ'ব অতি প্ৰবল বৰষুণ আৰু সমান্তৰালকৈ আন কেইখনমান জিলাৰ কথা উল্লেখ কৰা হৈছে সেইকেইখন হৈছে ওদালগুৰি নগাঁও হোজাই গোলাঘাট শোণিতপুৰ বিশ্বনাথ লখিমপুৰ ধেমাজি যোৰহাট মাজুলী তিনিচুকীয়া ডিমা হাছাও হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত হ'ব বৰষুণ আৰু এই জিলাসমূহত 7 চেণ্টিমিটাৰৰ পৰা 11 চেণ্টিমিটাৰ পৰ্যন্ত বৰষুণ হোৱাৰ সম্ভাৱনা আছে যাৰ বাবে বৰজাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী